নমস্কাৰ, আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ মানে চিকেন লোকেল মুৰ্গীৰ জোল। এয়া মই জুহালত বনাইছোঁ। মই এতিয়া কেনেদৰে বনাম আপোনালোকক দেখুৱাবলৈ লৈছোঁ। মানে যিহেতু সকলোৰে ৰন্ধন প্ৰণালী বেলেগ বেলেগ হয়, সেয়েহে আপোনালোকে মোৰ ৰন্ধন প্ৰণালী নিশ্চয় প্ৰথমৰ পৰা একলৈ চাব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। কাৰণ আপোনালোকৰ এটি এটি কমেণ্টে এটি এটি লাইকে ৰন্ধন প্ৰণালী দিবলৈ উৎসাহ যোগায়। আৰু আপোনালোকৰ সহায় সহযোগ নহ'লে আগবাঢ়ি যাব নোৱাৰি, সেইটো কিন্তু সঁচা কথা। এতিয়া মই বনাবৰ বাবে ৰেডি কৰিছোঁ। আৰু কিছু লাগিব দে, আৰু দি এতিয়া মোৰ আঞ্জাখন হৈ গ'ল। মোৰ ৰন্ধন প্ৰণালী আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ।